টার্গেট 40 লাখ সদস্য ভর্তি সফলতা বিফলতায় জনপ্রতিনিধিক দিব 2026ৰ ইঙ্গিত প্রতিটো সময়তে নির্বাচনী মুদত থকা বিজেপিয়ে পারিবনে 100 সমষ্টিত 40,000কৈ 40 লাখ সদস্য ভর্তির লক্ষ্য পূর করিব সদস্য ভর্তিয়ে নির্ণয় করিব নাকি দলত কোন নেতার কিমান গুরুত্ব আর জনপ্রিয়তা অসমত 3 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হোৱা সদস্য ভৰ্তিত কোনকেইটা সমষ্টিয়ে স্পৰ্শ কৰিলে 40,000 সদস্যৰ সংখ্যা শীৰ্ষত মুখ্যমন্ত্ৰী জালুকবাৰী সমষ্টি বুধবাৰলৈ সদস্যৰ সংখ্যা 1,02,796 গৰাকী সমান্তৰালকৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ জাগীৰোড সমষ্টি আৰু জয়ন্ত মল্ল বৰুৱাৰ নলবাৰী সমষ্টিৰ উপৰিও প্ৰায় 54টা সমষ্টিয়ে ইতিমধ্যে স্পৰ্শ কৰিলে 40,000 দেওনা 40,000 স্পৰ্শ কৰা সমষ্টিত ইতিমধ্যে বন্ধ হৈছে সদস্যতা ভৰ্তি কিন্তু যিসমূহ সমষ্টিত এতিয়াও 40,000 সদস্যৰ ভৰ্তিৰ সংখ্যা স্পৰ্শ হোৱা নাই সেইসমূহ সমষ্টিত বৃদ্ধি কৰা হ'ল সময়সীমা 100টা বুলি কোৱাৰ কাৰণে মই যি 26টা বাদ দি থৈছোঁ তাৰে কেইটামান সমষ্টিতো 20,000 হ'ব 22,000 হ'ব 25,000 হ'ব যেনেকৈ পৰ্বত জৰা তাতে আমি 40,000 নোৱাৰোঁ কিন্তু 100টা সমষ্টিত আমি 40,000 কৰিম আৰু বিটিআৰৰ গোৰেশ্বৰ আদি সমষ্টি অলৰেডি 40,000 ক্ৰছ কৰিলে উজনীত মেম্বাৰশ্বিপ ড্ৰাইভ ইতিমধ্যে প্ৰায় 10টা সমষ্টিয়ে 40,000 ক্ৰছ কৰিছে উজনীত ডিমো নাজিৰা সোণাৰী মৰিয়নী এই গোটেইবোৰ সমষ্টিয়ে 40,000ৰ দেওনা হয় পাৰ কৰিছে নহয় তেওঁলোকে পাৰ কৰাৰ প্ৰতি ধাৱমান হৈছে উজনীত আটাইতকৈ বেছি মেম্বাৰশ্বিপ হৈছে নৰ্থ আছামত হৈছে আমাৰ মেম্বাৰশ্বিপ নোহোৱা জেগা ধুবুৰী জিলাত মেম্বাৰশ্বিপ কম হৈছে মোটামুটি গোটেই অসমত ধুবুৰীত আৰু আমৰি বুলি সমষ্টিত অলপ মেম্বাৰশ্বিপ কম হৈছে কাৰণ তাত মোবাইল নাই তাতেও তথাপিতো তাতো 18,000 কৰি লৈছে বিজেপিৰ দখলত থকা সমষ্টিৰ সমান্তৰালকৈ বিজেপিৰ মিত্ৰদল অগপৰ দখলত থকা সমষ্টিটো 40,000 স্পৰ্শৰ লক্ষ্য বিজেপিৰ এইটোৱে সমষ্টিটো গণ পৰিষদৰ দখলত আছে ইয়াৰ বিধায়কটো ৰমেন্দ্ৰ নাৰায়ণ কলিতা কাৰণ মইতো জালুকবাৰী বুলি কওঁতে এইটো নতুন জালুকবাৰীহে এই সমষ্টিটোৰ আচল নাম হ'ল পশ্চিম গুৱাহাটী গতিকে এইটোতো গণ পৰিষদৰে গতিকে ইয়াতোতো আমি প্ৰায় 70-80,000 পাৰ কৰি দিছোঁ গতিকে তেনেকৈ গণ পৰিষদৰ অধীনত থকা সমষ্টিবিলাকতো আমি 40,000 সংখ্যাটো আমি টাচ কৰিম ক'ৰবাত যদি 2,000 বোলে 40ৰ জেগাত 38,000 হ'ল 42,000 হ'ল এইটো বেলেগ কথা আৰু আমাৰ সদস্যখিনিয়ে গণ পৰিষদকে ভোট দিব গতিকে আমাৰ সদস্য বঢ়াত গণ পৰিষদৰতো কোনো আপত্তি নাই কাৰণ সেইখিনিওতো তেওঁলোকৰে ভোট মুঠতে আগন্তুক 2026ৰ বিধানসভা নিৰ্বাচনত শক্তি প্ৰদৰ্শনৰ লক্ষ্যৰে ইতিমধ্যে ফিল্ডত নামিছে ৰাজ্যিক বিজেপিৰ কাৰ্যকৰ্তা ভিডিঅ' জাৰ্নেলিষ্ট সন্তোষৰ সহযোগত প্ৰিয়ংকা দাসৰ ৰিপৰ্ট ঈশান নিউজ গুৱাহাটী